নমস্কাৰ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল তোমালোকৰ মাজলৈ আজি মই লৈ আহিছোঁ পোন্ধৰ আগষ্টৰ দিনা ভাষণ দিবৰ বাবে এটা স্পেচ আৰু সেই স্পেচটোৰ জৰিয়তে তোমালোকে জানিব পাৰিবা যে ভাৰতবৰ্ষখন আগতে কাৰ হাতত আছিলে আৰু কেনেদৰে স্বাধীনতা হৈছিলে সকলো সবিশেষ কথা আজি এইটো ভিডিঅ'ৰ জৰিয়তে তোমালোকে জানিব পাৰিবা চ' এইটো ভিডিঅ'ত উল্লেখ কৰা আছে যে ভাৰতবৰ্ষ কেনেদৰে স্বাধীন হৈছিল আৰু কেতিয়া স্বাধীন কৰা হৈছে সকলো কথাত উল্লেখ কৰা হৈছে আৰু এই স্পীচটোৰ জৰিয়তে তোমালোকে শিকি ক'ৰবাত বা ক'ৰবাত ভাষণো দিব পাৰিবা আৰু এই স্পীচটোত তোমালোকে স্কিপ নকৰাকৈ বা এই ভিডিঅ'টো তোমালোকে স্কিপ নকৰাকৈ প্ৰথমৰ পৰাই শেষলৈকে মনোযোগেৰে চাই যাবা ছ' ইয়াত কোৱা হৈছে স্বাধীনতা দিৱস হিষ্ট্ৰি অফ ইণ্ডিপেণ্ডেঞ্চ ডে ইন আছামিছ চ' এছামিছৰ জৰিয়তে তোমালোকে এইটো শিকিব পাৰিবা ছ' ইয়াত কোৱা হৈছে স্বাধীনতা দিৱস ভাৰতবৰ্ষৰ ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টৰ দিনটো ব্ৰিটিছ শাসনৰ পৰা স্বাধীনতা লাভ কৰাৰ ঐতিহাসিক দিনটো কুৱাৰী প্ৰতি বছৰে পোন্ধৰ আগষ্টৰ দিনটোক স্বাধীনতা দিৱস হিচাপে উদযাপন কৰা হয় ভাৰতবৰ্ষই ভাৰতীয় জাতীয় কংগ্ৰেছৰ নেতৃত্বত অহিংসা আন্দোলনৰ মাধ্যমেৰে এই স্বাধীনতা লাভ কৰিবলৈ সক্ষম হয় এই স্বাধীনতা লাভৰ লগতে দেশৰ বিভাজনো সংৰক্ষিত হয় তাৰপিছত কৈছে স্বাধীনতা দিৱসৰ মূল কাৰ্যসূচী দেশৰ ৰাজধানী দিল্লীত পালন কৰা হয় লালকিল্লাত পালন কৰা এই অনুষ্ঠান ভাৰতৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে আৰু দেশৰ জনসাধাৰণক উদ্দেশ্যি বক্তৃতা দিয়ে এই দিৱসৰ দেশৰ সকলো অংশতেই পতাকা উত্তোলন পেৰেড তথা বিভিন্ন সাংস্কৃতিক অনুষ্ঠানেৰে পালন কৰা হয় ইতিহাস সোতৰ শতিকাৰ আৰম্ভণিৰে পৰাই ভাৰতবৰ্ষত ইংৰাজে উপনিৱেশ স্থাপন কৰিছিল শক্তিশালী সামৰিক বাহিনীৰ সহায়ত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে স্থানীয় ৰাজত্বসমূহক বহিভূত কৰি উত্তৰ শতিকাৰ নিজকে আটাইতকৈ শক্তিশালী গোটৰূপে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হয় ওঠৰশ সাতাৱন্ন চনৰ চিপাহীবিদ্ৰৰ পিছত বলবৎ হোৱা গভাৰ্মেণ্ট অৱ ইণ্ডিয়া এক্সেট্ৰা এক্সেট্ৰা এইটিন ফিফটি এইট ব্ৰিটিছৰ বাবে ওঠৰশ আঠাৱন্ন চন আঠাৱন্ন চনৰ ব্ৰিটিছৰ বাবে পোনপটীয়াকৈ ভাৰত শাসন কৰাৰ পথ সুগম সুগম কৰি দিয়ে পৰৱৰ্তী কালত ভাৰতবৰ্ষৰ চুকে কোনে জনসাধাৰণৰ মাজত স্বাধীনতা লাভৰ আশ আকাংক্ষা তীব্ৰতৰ হ'বলৈ ধৰিলে ওঠৰশ পঁচাশী চনত প্ৰতিষ্ঠিত হোৱা জাতীয় ভাৰতীয় জাতীয় কংগ্ৰেছে এই আকাংক্ষাক এক প্ৰবল স্বাধীনতা আন্দোলন ৰূপ দিয়াৰ আগভাগ লয় তাৰপিছত কৈছে প্ৰথম বিশ্বযুদ্ধৰ পিছৰ সময়ছোৱাত ব্ৰিটিছ মন্ত্ৰক ক্লেমছ ফৰ ৰিফৰ্মছকে ধৰি কিছু সংশোধনী আৰম্ভ কৰিছিল যদিও একে সময়তে ৱৰ্ল্ড আইনৰ দৰে কঠোৰ আইনৰ বলবৎ কৰাত ভাৰতীয় জনসাধাৰণৰ প্ৰতিবাদী হৈ উঠে ইয়াৰে ফলস্বৰূপে মহাত্মা গান্ধীৰ নেতৃত্বত সমগ্ৰ দেশজুৰি সহযোগ আৰু অসিংসা আন্দোলন ঘৰলৈ উঠে তাৰপিছত কোৱা হৈছে ঊনৈছশ ত্ৰিছ চনৰ সময়ত ব্ৰিটিছ সংশোধনী আইন বলবৎ কৰাৰ পিছত নিৰ্বাচনীসমূহত জাতীয় কংগ্ৰেছ সফলতা লাভ কৰিবলৈ সক্ষম হয় কিন্তু পৰৱৰ্তী দশকটোত কেইবাটাও ঘটনাই ভাৰতৰ ৰাজনৈতিক পৰিৱেশ অস্থিৰ কৰি তোলে ইয়াৰ অৰিহণা যোগোৱাৰ প্ৰধান ঘটনাসমূহ হ'ল দ্বিতীয় বিশ্বযুদ্ধত ভাৰতৰ অংশগ্ৰহণ অসোগ আন্দোলন তীব্ৰতা বৃদ্ধি ভাৰতীয় মুছলিম লীগৰ নেতৃত্বত মুছলিম জাতীয়বাদৰ উখান ইত্যাদি ইয়াৰ সামূহিক প্ৰভাৱ ফলশ্ৰুতি হিচাপে ভাৰতে ঊনৈছশ সাতচল্লিছ চনৰ স্বাধীনতা লাভ কৰে আৰু একে সময়তে দেশ বিভাজন হয় এজ এ অন ইণ্ডিপেণ্ডেঞ্চ ডে' ইন ইন আছামিজ চ' এইখিনি হৈছে তোমালোকৰ ভাৰত স্বাধীনতাৰ এটা কাহিনী আৰু এই কাহিনী তোমালোকে শিকিবা শিকি কাৰোবাৰ ভাষণো দিব পাৰিবা চ' ছাত্ৰ ছাত্ৰীসকল বা মোৰ মৰমৰ বন্ধু বান্ধৱীসকল চ' যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিবা আৰু তোমালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিবা চ' আজিৰ কাৰণে মই এইখিনি সমাপ্ত কৰিলোঁ ধন্যবাদ